নমস্কাৰ সকলোকে আজি ৰেচিপি আৰু লগতে এটা ব্লগো লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মানে ৰেচিপি মাজে মাজে আপোনালোকে ব্লগটো এনজয় কৰিব পাৰিব প্ৰথমৰ পৰা শেষলৈকে চাব বৰ্তমান এতিয়া আমাৰ যোগেশৰে ভাজি আছে পানীলাও আৰু বিলাহী সৰু সৰুকৈ কাটি ভাজি আছে একেবাৰে ৰাতিপুৱাই সময় মানে ৰুটিৰ লগত খাবলৈ দিয়া হ'ব লগতে যি বাচে ভাতৰ লগতো আমি খাই থৈ দিম আৰু যিয়ে কি নহওক ব্লগটো মই আৰম্ভ কৰি দিছোঁ ইতিমধ্যে আমাৰ ইয়াৰ পানীলাও চব্জি হৈ গ'ল ৰুটিৰ লগত কোনোবাই কোনোবাই খালে বাকী যিকণ এতিয়া বাচি আছে এইকণ মই ভাতৰ লগত ব্যৱহাৰ কৰিম যে নহওক আপোনালোকে চাই চাই গৈ থাকক আজি এটা মাছৰ ৰেচিপিও শ্বেয়াৰ কৰিছোঁ পাঁচ মিনিটৰ ব্লগ হয় বেছি মানে দীঘলীয়া নহয় এয়া মাছ বাচি থকা হৈছে লগতে আমাৰ এই টমিটোৱে বৰাবৰ মেকুৰী পোৱালিটাৰ লগত খুব কাজিয়া লাগি আছে কেমেৰা দেখি একদম নেজ পেচ জোকাৰি দিছে আৰু এইফালে বড়োদাই বাচি আছে লাই শাক আনফালে গাখীৰ আহি গ'ল ইয়াত আছে বিছ লিটাৰ এইফালে এতিয়া খাজা বনাই আছে আমাৰ কাৰিকৰকেইটাই দেখুৱাই দিছোঁ কেনেধৰণে খাজা বনাইছে মোবাইল মোবাইল যেই নহওক অকণমান কি বনাই আছ খাজা দেখুৱাই দিব বিচাৰিছোঁ আৰু দেই খাজাটো কেনেধৰণে মানে বনোৱা হয় এয়া চব জাপি জাপি বনাই আছে এইয়া আৰু এটা বনাই সকলো মিঠাই আমাৰ ইয়াতে বনোৱা হয় মানে মই আটাইখিনি কেমেৰাত বন্দী কৰিবলৈ কেতিয়াবা দিগদাৰো হয় সেইবাবে দেখুওৱা নহয় আজি ভাবিছোঁ ৰাতিপুৱাই ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ অকণ অকণ দেখুৱাই দিওঁ বোলো খাজা গজা খুৰমা মিঠা চিঙৰা গম লাডু এনেকৈ বিভিন্ন ধৰণৰ মিঠাই বনোৱা হয় আলমাৰিটোত মাজে মাজে দেখুৱাই থাকোঁ আপোনালোকক লগতে মই এটা ৰেচিপিও শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ মানে কম সময়ৰ ভিতৰতে কেইবাটাও বস্তু শ্বেয়াৰ কৰিছোঁ আৰু এইটো এতিয়া ৰিফাইন তেলত দিয়াৰ পাছতে চেনি পানীত দিব লাগিব হয়তো বহুতে জানে এইফালে আমাৰ গাড়ী ঘৰে কিবা কিবি বনাবলৈ লৈ জানা কান্দি চব বস্তু গোটাই থৈছে অঁ মই মানে পাকঘৰে আহিছোঁ ইয়াত দিছেনে খৰি কাহ মই বনাম এইফালে মাছ কাটি হ হৈছে আৰু এইটো বহুত দেৰি কৰিছে মাছ কাটোতে ধুলুকি ধুলুকি আমাৰ সেইজনী ধুলুক খেলাব লাগে অকণমান অকণমান খেলাব লাগে মাকে নহৰু বচাই আছে এইয়া চাই নহয় এনেকৈ নচোৱাই থাকিব লাগে তেতিয়াহে থাকে চাৰিমাহ হৈছেহে নাচি থাকে আমাৰ হয় নহয় ধুলুজনী মোবাইল দেখিলে অকালৈকে চাই থাকে মোবাইল দেখিলে অকলে চাই থাকে অকলে এয়া মাছখিনি যোগাৰ হৈ গ'ল বিলাহীও কাটি ল'ম এতিয়া গ্ৰীণ মটৰ নহৰু পিঁয়াজ আদা মাছ বনালে এইখিনি প্ৰয়োজন হয়েই সেইবাবে মই গোটাই লৈছোঁ মিনিয়ে কেঁচুৱালৈ বহি আছে পানী লাগিছে মাতটো ভাগি ভাগি গৈছে কেৰাহী পাতি দিলোঁ প্ৰথমে প্ৰথমে মাছখিনি ফ্ৰাই কৰি লওঁ তাৰপিছত আপোনালোকক দেখুৱাম দেই অলপ অলপকৈ দেখুৱাইছোঁ আৰু মাছ বৰাবৰ ফ্ৰাই হৈ আছে এইয়া ফ্ৰিজত থৈ দিয়া আছিলে সেইবাবে অকণমান টানকৈ ফ্ৰাই কৰি আছোঁ ফ্ৰাই কৰি যিটো গামলাত মেৰিনেট কৰিছিলোঁ তাতে ৰাখি থৈছোঁ যিহেতু জোল বনাম এইবিলাক ফুলকবি চব্জি বনাই থৈছে আলু ফুলকবি গ্ৰীণ মটৰ লাই শাক বনাব আৰু মানে বাকী সকলো বনাই ধুনীয়াকৈ থৈ দিছে এইফালে গাহৰি মাংস ৰেডি কৰি থোৱা আছে এয়াও বনাব এতিয়া বেতি নহওক আপোনালোকে চাই থাকক নিশ্চয় ভাল পাব এয়া পিঁয়াজ জলকীয়া আদা নহৰু আটাইখিনি যোগাৰ কৰি দিছে অলপ অলপ দেখুৱাই দিছোঁ আৰু পাকঘৰটো মোৰ কি কি আছে মাছখিনি ফ্ৰাই কৰি হৈ গ'ল একেখিনি তেলতে এতিয়া মই নষ্ট নকৰি বিলাহী নহৰু পিঁয়াজ গ্ৰীণ মটৰ নহৰুখিনি আজি পিচি দিয়া নাই গোটেই গোটেই দি দিছোঁ মানে গুচাই আৰু পাকলি গুচাই এয়া অকণমান সময় ভাজি ল'ম এতিয়া বিলাহীখিনি গলালৈকে বিলাহীও গলিব গিৰি মটৰো সিজিব পিঁয়াজো গলিব নহৰু সিজি যাব প্ৰায় হৈছে আৰু নহৰু গোটাকৈ দিছোঁ খুব মানে কম হেৰি বনাইছোঁ আৰু প্ৰায় গলি গ'ল নিমখ হালধি জোখমতে দি দিলোঁ মাছখিনি মেৰিনেট কৰোঁতে নিমখ হালধি দিছিলোঁ কিন্তু ইয়াতো অলপ অলপ দি দিছোঁ আৰু চবীয়াকৈ গলি গ'ল বিলাহীখিনিও গলি গ'ল আহি কিনে নহৰু সিজি গ'ল লাহেকৈ গৰম পানী যোগ কৰি দিলোঁ এতিয়া লাহেকৈ ফ্ৰাই কৰি থোৱা মাছখিনি যোগ কৰি দিলোঁ বছ এতিয়া দহ মিনিট এনেধৰণে বক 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 বককৈ উতলিবলৈ দিলোঁ বক বককৈ উতলিছে যে ইয়াৰ লাষ্টত এয়া ধনিয়া পাত পকা কেঁচা ধনিয়া পাত অকণমান ইফাল সিফাল কৰি দিছোঁ আজি ব্লগটো আপোনালোকে চাই কেনে পালে জনাবলৈ নাপাহৰিব ভাল পালে অকণমান শ্বেয়াৰ কৰি দিব দেই লাইক কমেণ্টো কৰিবই শ্বেয়াৰো কৰিব লগতে আৰু এটা বস্তু ভাজিবলৈ লৈছোঁ হেৰিয়া লাই পাত ইমান কোমলীয়া ধুনীয়া লাই পাত চাওকচোন ধুনিক কৈছোঁ কাক আৰু ধুনীয়াকৈ ভাজিব লাগিব মানে লাই আগটো আৰু এইটো গাহৰি মাংসৰ লগত দি খাবলৈও ভাল লাগে বেছি ভাল লাগে লগতে আপোনাৰ এনেও মানে ভাজি খাই ভাল লাগে বাকী মাছ ৰেডি এইফালে তিতা কেৰেলা ভাজি ৰেডি আজিলৈ আহিছোঁ আমি দুপৰীয়া সময় ভাত খাবলৈ লৈছোঁ বাই বাই